Hello everyone, welcome back to my another recipe video. বলক আজি আপোনালোকৰ লগত এটা ইজিয়েষ্ট ব্ৰেকফাষ্ট ৰেচিপি শেয়াৰ কৰোঁ। বহুতে হয়তো এই ৰেচিপিটো জানেই বাৰু, তথাপিও তাৰ কাৰণে আপোনালোকক লাগিব দুটা আন্দা ধুনীয়াকৈ ফেটি ল'ব এখন ডাঙৰ চাই প্লেটত অকণমান নিমখ দি পেলাই। বেলেগো মছলা ইউজ কৰিব পাৰে, বাট মই চিম্পল ৰাখি আছোঁ। এই ফুড আইটেমটো আপোনালোকে ব্ৰেকফাষ্ট স্নেক্সত আৰু নহয়বা টিফিনতো লৈ যাব পাৰে। ৰেচিপিটো খুবেই ইজি হয় বনাবলৈ আৰু ইমান টাইমো নালাগে। দেন এখন টাৱা গৰম কৰিবলৈ থৈ দিব আৰু আপোনালোকক লাগিব ব্ৰেডৰ স্লাইচ। টাৱাখন গৰম হোৱাৰ লগালগ দিব আপোনালোকে তেল। মই মাষ্টাৰ্ড অইলটো ইউজ কৰি আছোঁ, আপোনালোকে অলিভ অইলো ইউজ কৰিব পাৰে, তেতিয়াহ'লে বেছি হেল্ডি হৈ যাব। তাৰপাছত আপোনালোকে ব্ৰেডৰ স্লাইচত এনেকৈ ফেটি থোৱা ডিমখিনি চক কৰি ল'ব আৰু 1 মিনিট 2 মিনিটৰ কাৰণে ফ্ৰাই কৰি ল'ব। ধুনীয়াকৈ জল্দি বাৰু ফ্ৰাই হৈয়ে যায় আৰু আপোনালোকে এনেকৈ ধুনীয়াকৈ ব্ৰেড টোষ্ট এটা ৰেডি কৰিবলৈ পাৰে। এণ্ড ইফ আপোনালোকে মোৰ নিচিনা কেটচআপ ফ্লেভাৰ হয়, কেটচআপেৰেও খাই চাব পাৰে। আজিলৈ ইমানেই আছিলে, আশা কৰোঁ নেক্সট ভিডিঅ'ত লগ পাম। বাই বাই।